প্রেসার দি আছো পারা নাই। আচ্ছা, লাস্ট টাইম হিউজ প্রেসার এটা দিছো, স্মল ব্ল্যাক এন্ড হোয়াইট পিস দুটাই ওলাই আছে। ও বাবা, ইমান কিউট লাগিছে, আপোনাৰ কস্টিউমটো কোট অৰ্ডাৰ দিয়া আছে আমাজন নে ফ্লিপকার্ট? এই ফুটপাথ, আ দেখা না পেন্ডেলৰ কাপোৰ, পুৰুষ থাকিব নোৱাৰিব। নীলমণি তিনপাল, কিয় কম? নকওঁ, এতিয়া নামটো সুধিছে, অলপ সময় পিছত ফোন নাম্বাৰটো বিচাৰিব, তাৰপিছত ক'ব আই লাভ ইউ, কিয় কম? নকওঁ, মোৰ নাম নীলমণি তিনপাল বুলি নকওঁ। ঠিক আছে ঠিক আছে ঠিক আছে, তোমাৰ নামটো নীলমণি তিনপাল তুমি নোকোৱা, ঠিক আছে বাৰু, নামটো কিয় ৰাখিলে? অঁ মানে মই সৰুতে নহয় কেঁচুৱাতে নীলৰ নিচিনা নীলা আছিলোঁ, ডাঙৰ হৈ আহোঁতে একদম তিনপালৰ নিচিনা ঢকঢকীয়া বগা হৈ আহিল, সেইকাৰণে নীলমণি তিনপাল। আৰু মোৰ দেউতাৰ নাম হ'ল চাৰ চাবোন চৌদাখাৰ। আচ্ছা, ইয়া আমাৰ দেউতা মানে একে চৌদাখাৰৰ নিচিনা কাৰা, সেইকাৰণে চৌদাখাৰ নাম দিছিলে। আৰু মোৰ মাৰ নাম হ'ল জনতা ঢালা চাবোন, ঢালা চাবোনৰ নিচিনা মুখখন গোল মানে, আৰু জনতাৰ লগত মিলি থাকে যে, সেইকাৰণে জনতা ঢালা চাবোন, কিন্তু মই নকওঁ। গম পালোঁ, গোটেই চৈধ্যকুচি একে ডিটাৰ্জেণ্ট কোম্পানী বাৰু, মানে তোমাৰ অসুবিধাটো কি? অঁ মানে অসুবিধা কি হ'ল, এবাৰ মানে দেউতাই আজিকালি পাপ্পা বুলি ক'বলৈ বাদ দিছোঁ, পাপ্পা বুলি ক'লে লিপষ্টিকটো নষ্ট হৈ যায়, মানে দেউতাই এবাৰ ভীম বানানা আনিলে, ভীম বানানা, ভীম বানানা ভিতৰত ব্লেক ব্লেক গুটি থাকে যে, ওপৰত বগা বগা মঙহ থাকে, এক পিচ খালো ইমান ভাল লাগিল, দুই নম্বৰ পিচো খাই দিলো, খাই লৈ যে মৰ্নিং টাইম ইমান প্ৰব্লেম, কি প্ৰব্লেম? প্ৰেচাৰ দি আছো পাৰা নাই। আচ্ছা, লাষ্ট টাইম হিউজ প্ৰেচাৰ এটা দিছো, স্মল ব্লেক এণ্ড হোৱাইট পিচ দুটাই ওলাই আছে। গম পালোঁ, এইটো পেটৰ প্ৰব্লেম, এটা চুমা খাব লাগিব নহয়। চুমা চুমা কিয় খাব, ক'ত খাব? পেটত, এই মোৰ কুটকুটাই যাব পাই। অঁ চুমা নেখালে কেনেকৈ বেমাৰ ভাল? বাবা আপুনি এটা কাম কৰক, আপুনি মোৰ পেটত চুমা খাই দিয়ক, মই তাইৰ পেটত চুমাটো খাই দিওঁ। চি কথাহে, কিন্তু মতা মানুহৰ পেটত চুমা খাব পাৰি নি, তাতে ক'লা পে। আচ্ছা বাছা, তোমাৰ এজনী ভণ্টী নে ভণ্টা নে মন্দিৰৰ ঘণ্টা? কি কথা ক'ব লাগিছে, কি ঘণ্টা কথা ক'ব লাগিছে, শৰ্মাই দিম, গুৰমাই দিম, সভ্য চিনি পোৱা নাই, বাবা চেলাবা আছে, একেবাৰে মূৰত খুলি দিম, চিনি পোৱা নাই, পেকে কথা ক'বলৈ আছে, চিনি পোৱা নাই। অ' ভণ্টী, তই চাগে যা, মই যাওঁ, কিন্তু এডালক কিন্তু শৰ্মাই দিবলৈহে মন গৈছে, এডাল ট্ৰিটমেণ্ট কৰে বাবা।